নিলবাৰীৰ মাধৱপুৰ গাঁৱৰ এগৰাকী মৰম ভগা কণমানি। পৰিচেতিয়া নামৰ 4 বছৰীয়া এই কণমানিটিৰ পখিলা খেদাৰ বয়সতে মগজুৰ এক জটিল ৰোগত আক্ৰান্ত হৈ হেৰুৱাই পেলাইছে শৈশৱৰ ৰং। গাঁওখনৰ উপান্ত কৃষক ধৰ্মৰ চেতিয়া আৰু চুমি চেতিয়াৰ কন্যা পৰিচেতিয়াৰ চলিত বৰ্ষৰ এপ্ৰিল মাহত চিকিৎসকে মগজুৰ জটিল ৰোগত আক্ৰান্ত হোৱা বুলি ধৰা পৰাৰ পিছতে অভিভাৱকে শ্বিলংস্থিত নেগ্ৰিম হস্পিটেলত ভৰ্তি কৰাইছিল কণমানিজনীক। যোৱা মে মাহত উক্ত চিকিৎসালয়ত মগজুৰ এটা জটিল অস্ত্ৰোপচাৰ সম্পন্ন কৰি গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰিছিল। পিছে কণমানিগৰাকীক লৈ 3 মাহ দিন ঘৰৰ পৰা বাহিৰত থাকি একে লেথাৰিয়ে চিকিৎসা কৰাই অৰ্থৰ নাটনিত পৰি ঘৰলৈ উভতাই আনে পৰি। চিকিৎসালয়খনত কণমানিজনীৰ মগজুৰ অস্ত্ৰোপচাৰ সম্পন্ন হয় যদিও আৰোগ্য হোৱা নাই বৰ্তমানেও। সম্প্ৰতি মাতৃৰ কোলাত এনেদৰে মৃত্যুৰ সৈতে যুঁজি থকা পৰি উন্নত চিকিৎসাৰ প্ৰয়োজন যদিও তীব্ৰ আৰ্থিক সংকটত ভোগা পিতৃ মাতৃৰ বাবে হেঙাৰ হৈ পৰিছে আৰ্থিক দুৰৱস্থা। ইতিমধ্যে কণমানিজনীৰ চিকিৎসাৰ নামত পৰিয়ালটোৱে হাঁচতীয়া সমুদায় ধন ব্যয় কৰাত সৰ্বচন্ত হৈ পৰিছে। কণমানিজনীক সুস্থ কৰি তোলাৰ বাবে বৰ্তমান পৰিয়ালটোক আৱশ্যক হৈছে বহু লক্ষাধিক টকা। ফলত দিশহাৰা হৈ পৰা পিতৃ মাতৃয়ে কণমানিজনীক সুস্থ কৰি তোলাৰ বাবে বিচাৰিছে ৰাইজৰ আশীৰ্বাদ আৰু আৰ্থিক সাহাৰ্য। আৰ্থিক সাহাৰ্য আগবঢ়াব বিচৰা ইচ্ছুক ব্যক্তি তথা অনুষ্ঠান প্ৰতিষ্ঠানে পৰীৰ পিতৃ ধনপুৰ চেতিয়াৰ ইণ্ডিয়ান অভাৰচিজ বেংকৰ ডুমডুমাৰ শাখাৰ একাউণ্ট নম্বৰ 2946010000258 নম্বৰ যোগে সাহাৰ্য আগবঢ়াব পাৰিব। পৰিচেতিয়াৰ পিতৃ মাতৃৰ যোগাযোগৰ নম্বৰ হ'ল 9678149370 আৰু 8133919429। তিনিচুকীয়াৰ পৰা ভাস্কৰ দাহাল, ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।